স্মার্ট আরক্ষীক প্ৰত্যাহ্বান জনায় চোৰৰ লুটপাট। এইবাৰ চোৰৰ টার্গেট বিবাহ মণ্ডপৰ কইনাৰ সামগ্ৰীত। মহানগৰীৰ মঠঘৰীয়াৰ এটি বিবাহ ভৱনত সংঘটিত চুৰিকাণ্ড। উজান বজাৰৰ বাসিন্দা বিবেক ৰয়ে আয়োজন কৰিছিল বিবাহৰ। তাৰ পিছতে দৃশ্যখন দেখুৱাইছোঁ। চিচিটিভিৰ এইজন লোকে অনায়াসে এটা বেগ দাঙি লৈ যোৱা পৰিলক্ষিত হৈছে। তেওঁৰ হাতত এটা বেগ আৰু মুখত কোনো ধৰণৰ আৱৰণ নাই। চিচিটিভিত সেই দৃশ্যাংশ দেখিবলৈ পোৱা গৈছে। এনেধৰণে বিয়াৰ কইনাৰ বাকচ লৈ উধাও হৈছে চোৰ। আৰু উজান বজাৰৰ বাসিন্দা বিবেক ৰয়ে আয়োজন কৰিছিল বিবাহৰ। বিবাহৰ উখল মাখলৰ মাজতে বৰযাত্ৰীৰ ৰূপত অহা যুৱকে ঘটালে অঘটন। বৰযাত্ৰীৰূপী চোৰ সোমাল কইনাৰ কোঠালীত আৰু কইনাৰ গহনা আৰু কাপোৰ ভৰ্তি বেগ লৈ উধাও হ'ল চোৰ। বৰযাত্ৰী কইনাৰ ঘৰে আহাৰ গ্ৰহণৰ সময়তে এই ঘটন সংঘটিত হয়। মাংগলিক কাৰ্যসূচীৰ বাবে গহনা বিচাৰি হাহাকাৰ কৰে কইনাঘৰীয়াই আৰু কইনাৰ সোণৰ গহনা আৰু কাপোৰ ভৰ্তি বেগটো নাপায় বিবাহস্থলীত হোৱা ধোৱা লাগে। দৰাৰ পৰিয়ালে চিচিটিভিৰ কেমেৰাৰ ফুটেজ পৰীক্ষাৰ লগে লগে পোহৰলৈ আহে সমগ্ৰ ঘটনা। এজন অচিনাক্ত যুৱকে লৈ যোৱাৰ দৃশ্য ধৰা পৰে কেমেৰাত সেই বাকচটো। আৰু সোণৰ গহনা অবিহনে দৰা কইনাৰ বিবাহ সম্পন্ন হয়। ঘটনা সন্দৰ্ভত দৰা বিবেক ৰয়ে নুনমাটি থানাত দাখিল কৰিছে এজাহাৰ। নুনমাটি আৰক্ষী আৰম্ভ কৰিছে ঘটনাৰ তদন্ত। চুৰি হোৱা বেগটোৰ ভিতৰত প্ৰায় 2,50,000 টকাৰ সোণৰ গহনা আৰু 2,00,000 টকাৰ কাপোৰ আছিল। এতিয়ালৈ ওলোৱা নাই চোৰৰ কোনো সুংসূত্ৰ। তাৰো ফটো পালো এতিয়া চাওঁ আৰু কি এতিয়া ৰিপৰ্ট লিখালো ইয়াতে আপোনাৰ।